নমস্কাৰ মোৰ ইউটিউব চেনেল এডেসকলে আপোনালোকক স্বাগতম জনাইছো আশা কৰো সকলোৱে মোৰ ভিডিঅ' চাই ভাল পাইছে পুনৰ এটা নতুন ৰেচিপি লৈ আহিছো কচু পাতৰ ৰেচিপি আহকচোন মই কেনেদৰে বনালো আপোনালোকে ভিডিঅ'টি শেষলৈ চাই থাকিব ভিডিঅ'টো শেষলৈ চাব মই কেনেদৰে বনালো আজি কচু পাতৰ ভাজিখন এয়া যোগাৰখিনি কৰি লৈছো কচু পাত খিনি ধুনীয়াকৈ ধুই লৈছোঁ লগতে লৈছোঁ শুকান জলকীয়া নহৰু আৰু কণ বিলাহী এতিয়া কেৰাহী এটা গৰম হ'বলৈ দিছোঁ ইয়াতে দিছোঁ নামমাত্ৰ মই মিঠাতেল নিদিলেও কথা নাই এতিয়া কেৰাহীত মই এয়া কচু পাতখিনি বহাই দিছোঁ কচুৰ পাতটোহে দিছোঁ ইয়াত ঠাৰিটো মই ইয়াতে ব্যৱহাৰ কৰা নাই গোটেইখিনি পাত মই ইয়াতে বহাই দিলোঁ এইখিনি যেহেতু মই ভাপত সিজিব দিম লগতে দিছোঁ মই কণ বিলাহী নহৰু আৰু শুকান জলকীয়া এটা ধুনীয়াকৈ এইখিনি ভাপত সিজিব দিম ঢাকনখন লগাই দিছোঁ এয়া ঢাকন গুচাই চাইছোঁ অকণমান সিজিছে বাৰু আৰু যদি তলিত লগা যেন পায় তেতিয়াহ'লে ইয়াতে পানী অকণমান দি দিব মই অকণমান পানী দি দিছোঁ বাৰু এইখিনি ধুনীয়াকৈ পিটিকি লৈছোঁ মই ইয়াতে এতিয়া ঢাকনখন লগাই ধুনীয়াকৈ ভাপত সিজাই থাকিম মই এয়া প্ৰায় সিজিয়ে গৈছে আমাৰ কচুৰ পাত এতিয়া দিছোঁ মই ইয়াতে অকণমান নিমখ দি দিছোঁ বাৰু গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি লৈছোঁ প্ৰায় সিজিয়ে গৈছে এইখিনি ৰাখি দিব পৰা হৈ গৈছে এয়া বাতি এটাত ৰাখি দিম বাৰু মই আজিৰ ৰেচিপিটো একেবাৰে ইউনিক হয় শেষলৈ চাই থাকিব ভিডিঅ'টো বাতি এটা ধুনীয়াকৈ ৰাখি দিছোঁ এয়া কেৰাহী এটা গৰম হ'বলৈ দিছোঁ এতিয়া ইয়াতে দিছোঁ অকণমান মিঠাতেল তেলখিনি গৰম হোৱাত এয়া মই পিঁয়াজ বহাই দিছোঁ এইখিনি ধুনীয়াকৈ ভাজি ল'ম পিঁয়াজখিনি মই ৰঙচুৱা হোৱালৈকে মই ভাজি ল'ম এয়া প্ৰায় ৰঙচুৱা হৈ আহিছেই পিঁয়াজখিনি ভজা হৈ গ'ল মোৰ এতিয়া ইয়াতে দিছোঁ মই কেইফুটামান নহৰু মই ধুনীয়াকৈ কাটি ৰাখিছিলোঁ আৰু জলকীয়া গুড়ি অকণমান এইখিনি অকণমান ভাজি ল'ম মই এতিয়া ইয়াতে দিছোঁ মই অকণমান জিৰা গুড়ি ঘৰত পিছা জিৰা গুড়িৰ বাবে দিছোঁ একেবাৰে অপশ্যনেল হয় এইটো লগতে মই এয়া কচু পাতখিনি বহাই দিলোঁ ইয়াতে গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি লৈছোঁ মই কচু পাত পিঁয়াজ এনেদৰে ভজাখিনি এই ভাজিখন খাবলৈ খুব বেছি ভাল লাগে একেবাৰে ইউনিক হয় ইয়াতে দিছোঁ মই নিমখ গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি লৈছোঁ এয়া মই ৰাখি দিব পৰা হৈ গ'ল কচু পাতখিনি অকণমান এনেদৰে পিটিকি ল'ব হাতেৰে হওক বা চামুচেৰে হওক মই হাতেৰে এনেদৰে পিটিকি লৈছোঁ এয়া এতিয়া মই ইয়াতে দি দিম নেমু ৰস 1 চামুচ নেমু ৰস দিলে খাবলৈ খুব ভাল লাগে আৰু লগতে দিছোঁ এয়া কেঁচা মিঠাতেল অকণমান কচু পাতৰ এই ভাজিখন খাবলৈ খুব বেছি ভাল লাগে যদি বনাই খোৱা নাই এবাৰ ট্ৰাই কৰি চাব দাইল ভাতৰ লগত খাবলৈ খুব বেছি ভাল লাগে ভিডিঅ'টো চাই যদি ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে থকা বেল আইকনটোও দবাই দিব যাতে মই দিয়াৰ ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পায় আজিলৈ তেন্তে বাই বাই